নমস্কাৰ সকলোকে স্বাগতম জনাইছো RekibAfredi ইউটিউব চেনেললৈ। তো গাইজ ফাইনালি আমাৰ অসম পুলিচৰ যেটো এপ্লাই হ'বলগীয়া আছিল 16 তাৰিখৰ পৰা আজি হৈছে 16 ডিসেম্বৰ 2026 আৰু আজিৰ পৰা অসম পুলিচৰ ফাইনালি এপ্লাই হৈ ষ্টাৰ্ট হৈ গ'ল। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এপ্লাই অনলাইন বুলি লিংক বৰ্তমান সময়ত আহি গ'ল। কিন্তু এপ্লাই কৰা আগতে তুমি এটো চাই লোৱা যে তুমি এই পোষ্টত এপ্লাই কৰা যোগ্য তুমি হয় নে নহয়, কাৰণ কিয় প্ৰতিটো পোষ্টৰ কোৱালিফিকেশন বেলেগ বেলেগ। যেহেতু মই যিবোৰ ভিডিও দিছো বহুতে হয়তো চাইছে, হয়তো কিছু মানে সম্পূৰ্ণ চোৱা নাই আৰু হয়তো বহুত বয়স হৈ যোৱা মানুহ ভিডিওটো চাই পেলাই ভাবিছে মইও অসম পুলিচত এপ্লাই কৰিম। কিন্তু ইয়াতে এপ্লাই কৰিবলৈ এটা বয়সৰ সময়সীমা থাকে। সেই সময়সীমাৰ ভিতৰত তোমাৰ যদি বয়স হয় তেতিয়াহে তোমালোকে এপ্লাই কৰিব পাৰিবা। আৰু যদি তুমি ভাবা যে মই এপ্লাই কৰিব পাৰিম নে নোৱাৰিম সেইটো কেনেকৈ চাম মই সেইটো দেখাই দিম। তোমালোকে ভিডিওটো চাই যোৱা তাৰ আগতে যদি আপুনি আমাৰ ফেচবুকত ভিডিও চাই আছে তেনেহ'লে ইউটিউবত সাৰ্চ কৰিব RekibAfredi বুলি। তো ইয়াতে আমাৰ চেনেলটো ওপেন হৈ যাব আৰু ইয়াতে বিভিন্ন ধৰণৰ ভিডিওবোৰ আমি আপলোড কৰি আছো, আপোনালোকে চাব পাৰিব ডিটেইলি। আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি পেলাই বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এপ্লাই কেনেকৈ কৰিব লাগে ষ্টেপ বাই ষ্টেপ অলপ দেখাই আছো। তাৰ আগতে এই পোষ্টত আপুনি এপ্লাই কৰিব পাৰিব নে নোৱাৰে অকমান মই আপোনালোকক কৈ দিও যাতে আপোনালোকে কথাখিনি গম পাই যায়। এইবাৰ ভেকেন্সি আছে অসম পুলিচৰ আন্ডাৰ 2350 টা আৰু এই যি 2350 টা ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ পোষ্ট আছে। আৰু যদি আপুনি যোগ্য হয় এটাতকৈ বেছি পোষ্টত আপুনি এপ্লাই কৰিব পাৰিব। এনেকুৱা নহয় যে আপুনি যিকোনো এটাত কৰিব, ইয়াতে গোটেইখিনি পোষ্টতে এপ্লাই কৰিব পাৰিব যদি আপুনি যোগ্য হয় তেতিয়া, ঠিক আছে। আৰু এপ্লাইটো মনত ৰাখিব যে 16 ডিসেম্বৰৰ পৰা 16 জানুৱাৰীলৈকে এপ্লাইটো চলি থাকিব, তাৰ ভিতৰত কৰিব পাৰিব। আৰু ইয়াতে কি কি ডিপাৰ্টমেণ্ট আছে আমাৰ এই যিটো কোৰ্সটো অসম পুলিচৰ কাৰণে যেটো আমি কোৰ্স আনিছো, একচুয়ালি এই যেটো কোৰ্সটো যদি আপোনালোকে বাই কৰে তেন্তে আপোনালোকে ADRE আৰু অসম পুলিচৰ কাৰণে বেলেগ একো কিতাপ কিনাৰ প্ৰয়োজন নহব, কাৰণ এই কোৰ্সটোৰ ভিতৰত আমি গোটেইখিনি বস্তু আমি একেলগে দি দিছো একদম কম মূল্যত। যেহেতু আমি আগতে সেল কৰি আছিলো 499 টকাকে সেল কৰি আছিলো, কিন্তু এতিয়া আপোনালোকৰ কাৰণে এটা স্পেশাল প্ৰাইস ৰাখিছো 299, কেৱল 299। আমাৰ যেটো কোৰ্স থাকিব সেই কোৰ্সটোত সিমানখিনি মূল্য পাব যিমান আপুনি পইচা দিব। এই কোৰ্সটোত কি কি থাকিব মই আপোনালোকক কৈছো। প্ৰতিটো সাবজেক্টৰ কনসেপ্ট ক্লিয়াৰ নোট থাকিব, অসমীয়া আৰু ইংলিশ দুইটা ল্যাঙ্গুৱেজৰ থাকিব। দাদা কিমান কোৱেশ্চন থাকিব তো হেতু চিন্তা কৰিবই নালাগে, কাৰণ আমাৰ যেটো কোৰ্সটো ইয়াতে যিমান কোৱেশ্চন থাকিব পাৰে প্ৰতিটো সাবজেক্টৰ গোটেই কোৱেশ্চন এনসাৰ থাকিব, ঠিক আছে। মানে প্ৰতিটো সাবজেক্টৰ কনসেপ্ট ক্লিয়াৰ নোট থাকিব, প্ৰতিটো সাবজেক্টৰ যিমান কোৱেশ্চন এনসাৰ থাকিব লাগে গোটেই কোৱেশ্চন এনসাৰ থাকিব। তাৰ লগতে 16টা মক টেষ্ট য'ত 100 কোৱেশ্চন থাকিব আৰু তাৰ তলতে এনসাৰ থাকিব আৰু এক্সপ্লেনেশ্যন থাকিব। তাৰ লগতে ইয়াতে অসম পুলিচ আৰু ADRE কাৰণে স্পেশালি বনোৱা এখন ইবুক থাকিব। আগতে হৈ যোৱা যিমান কোৱেশ্চন পেপাৰ আছে সেই গোটেইখিনি পাব, তাৰ লগতে এনসাৰো থাকিব। এই গোটেইখিনি এটা কোৰ্স হিচাপে আপোনালোকক দিছো কেৱল 299ত। যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব। ভিডিওৰ ডেসক্ৰিপচনত যেটো অসম পুলিচৰ লিংক দিয়া আছে সেইটো ক্লিক কৰিলে এনেকৈ খোল খাই যাব আৰু খোল খোৱাৰ পিছত দেখিব পাইছে 498 আছিলে, এতিয়া আমি কেৱল 299ত দি আছো এই গোটেইখিনি বস্তু। ইয়াতে আপোনালোকে প্ৰথমতে ডেমো চাই ল'ব পাৰিব যে কেনেকৈ লিখা আছে বস্তুখিনি। এই ফটোখনৰ তলতে মোৰ নাম্বাৰটো আছে, এই নাম্বাৰটো আপোনালোকে হোৱাটছএপত মেছেজ কৰিও তেনেকৈও ল'ব পাৰিব। সেনেকৈ সুবিধা আমি ৰাখি থৈছো, ঠিক আছে। অসম পুলিচৰ আন্ডাৰত আছে, অসম APR আন্ডাৰত আছে, ফায়াৰ ইমাৰ্জেঞ্চি সাৰ্ভিচৰ আন্ডাৰত আছে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আন্ডাৰত আছে, প্ৰিজন ডিপাৰ্টমেণ্টৰ আন্ডাৰত আছে আৰু আসাম কমাণ্ডো আন্ডাৰত আছে, সিভিল ডিফেন্সৰ আন্ডাৰত আছে। তো এইকেইটা আন্ডাৰতে আছে ভেকেন্সিখিনি। আৰু ক'ত কিমান ভেকেন্সি আছে সেইখিনি যেহেতু মই অলৰেডি ক'লোঁ সেইখিনি আকৌ নকওঁ পুনৰ। তো কোৱালিফিকেশ্যন ক'ত কিমান লাগে, যদি আপুনি কনষ্টেবল UBত এপ্লাই কৰে তেন্তে হ'লে আপুনি হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। যদি আপুনি কনষ্টেবল ABত এপ্লাই কৰে তে মেট্ৰিক পাছ কৰা হ'লেও এপ্লাই কৰিব পাৰিব। যদি আপুনি সাব ইন্সপেক্টৰ UB বা এছিষ্টেণ্ট জিলাত এপ্লাই কৰে তেন্তে হ'লে ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব। আৰু যদি ষ্টেচন অফিচাৰ বা স্কোৱাড কমাণ্ডাৰত এপ্লাই কৰে তেন্তে হ'লে BSc ডিগ্ৰী কমপ্লিট কৰিব লাগিব, য'ত ফিজিক্স কেমেষ্ট্ৰি আৰু মেথমেটিক্স সাবজেক্ট আপোনালোকৰ থাকিব লাগিব। আৰু যদি আপুনি সাব ইন্সপেক্টৰ APRৰ যেটো সাব ইন্সপেক্টৰ আছে তাত যদি এপ্লাই কৰে তেন্তে BSc ইলেক্ট্ৰনিক সায়েন্স বা IT বা কম্পিউটাৰ সায়েন্স এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব। যদি আপুনি পলিটেকনিকেল কৰিছে তথাপিও পাৰিব। যদি আপুনি মাষ্টাৰ MCA কৰিছে মাষ্টাৰ্ছ অফ কম্পিউটাৰ এপ্লিকেশ্যনছ তথাপিও এপ্লাই কৰিব পাৰিব। যদি আপুনি BE আছে BTech আছে এনেকুৱা ধৰণৰ যদি কোৱালিফিকেশ্যন আছে তেন্তে হ'লে আপোনালোকে সাব ইন্সপেক্টৰ অফ আসাম পুলিচ APR সাব ইন্সপেক্টৰ যেটো পোষ্ট হয় সেইটোত এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপিছতে সাব ইন্সপেক্টৰ যেটো AB মানে এইটো হৈছে কমাণ্ডো সাব ইন্সপেক্টৰ, ইয়াৰ বাবে ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগে, তেতিয়া এপ্লাই কৰিব পাৰে। তাৰপিছত ড্ৰাইভাৰ, কনষ্টেবল ডিস্পেচ ৰাইডাৰ, মেছেঞ্জাৰ, হেণ্ডিমেন, তো এই যিবোৰ পোষ্ট আছিলে সেইবোৰ পোষ্টত এপ্লাই কৰিবলৈ মেট্ৰিক পাছৰ লগত আপোনালোকৰ লাইসেন্স লাগিব। LMV, HMV, MMV এনেকুৱা ধৰণৰ লাইসেন্স যদি আপোনালোকৰ আছে তেন্তে এপ্লাই কৰিব পাৰিব। আৰু যেটো সাফাই কৰ্মচাৰী পোষ্ট হয় সেই পোষ্টত এপ্লাই কৰিবলৈ আপুনি 6 পাছৰ পৰা ধৰি 8 পাছৰ ভিতৰত যিকোনো ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব, ঠিক আছে। কিন্তু কিছুমানত লৰাই পাৰিব কিছুমানত ছোৱালী পাৰিব তেনেকুৱা থাকে ন। তো 6 পাছৰ পৰা 8 পাছ, কিন্তু 6 পাছ হ'ল বুলি আপোনাৰ বয়সটো 18 বছৰ ওপৰত লাগিব, যিহেতু ইয়াতে বয়সৰ সময়সীমাটো কৈ দিছে। আৰু ইয়াতে কিমান বয়স লাগিব এইটো কৈছে শুনি যাওক। ইয়াত যেটো মেক্সিমাম বয়স আছে সেই বয়সতকৈ 5 বছৰ বেছি পাব ST SC, OBC 3 বছৰ বেছি পাব। আৰু যিবোৰ AB UB আছে তাতে VDP যদি থাকে তেন্তে 3 বছৰ এক্সট্ৰাকে পাব। এনেকুৱা ধৰণৰ থাকে, মই আগতে ভিডিও বনাই কৈছোৱে। তো এতিয়া ইয়াতে AB UB আৰু ড্ৰাইভাৰ যেটো পোষ্ট হয় ইয়াতে 18 বছৰৰ পৰা 25 বছৰলৈকে জেনেৰেল এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে ফৰেষ্ট ড্ৰাইভাৰ যেটো পোষ্ট হয় ইয়াতে 18 পৰা 40লৈকে পাৰিব জেনেৰেলে। আৰু
এছআই যিটো পোষ্ট হয় ইউবিএছআই বা এপি আৰু এছআই যিটো পোষ্ট হয় সেইটো 20 বছৰৰ পৰা 26 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত ষ্টেচন অফিচাৰ বা স্কোৱাড কমাণ্ডাৰ পোষ্টত 20ৰ পৰা 24লৈকে এপ্লাই কৰিব পাৰিব এছিষ্টেণ্ট জেলাৰ পোষ্টত 21ৰ পৰা 40লৈকে এপ্লাই কৰিব পাৰিব তাৰপিছত এছআই এবিত কামাণ্ডো বেটেলিয়নত 20ৰ পৰা 24লৈকে এপ্লাই কৰিব পাৰিব তাৰপিছত কামাণ্ডো এবি যিটো হয় সেইটোত 18ৰ পৰা 21লৈকে পাৰিব সাফাই কৰ্মচাৰী 18 বছৰৰ পৰা 40 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু এই যিকিটা মেক্সিমাম বয়স আছে ইয়াৰ লগত এছটি এছচি 5 বছৰ ওবিচি 3 বছৰ পাব আৰু যিবোৰ হোম গাৰ্ডৰ সাৰ্টিফিকেট আছে তেওঁলোকে 3 বছৰ এক্সট্ৰা পাব এক্স সাৰ্ভিসমেন 2 বছৰ এক্সট্ৰা পাব যিসকলৰ এফএমএমও বা এছপিও সাৰ্টিফিকেট আছে তেওঁলোকে 10 বছৰ এক্সট্ৰা পাব এইকিটা ডেটত বাদেও আৰু ইয়াতে যিবোৰ স্পৰ্টছ পাৰ্সন হয় যিবোৰ খেলুৱৈ হয় তেওঁলোকক 3 বছৰ প্লাস কৰি দিব এইকিটা পোষ্টত ঠিক আছে আৰু হাইট সেট বিলাক ইয়াতে আপোনালোকে চাই লওক মই যেহেতু আগতে ভিডিও বনাই আপোনালোকক ক'লো সেইবোৰ এতিয়া কৈ নাযাও যিখিনি ইম্পৰ্টেন্ট সেইখিনি মই আপোনালোকক ক'লো এতিয়া যেহেতু এপ্লাই লিংকটো এক্টিভেট হৈ গ'ল এইডোখৰ জেগাতে লিংকটো আপোনালোকে পাই যাব এতিয়ালৈকে দিয়া নাই অকণ পিছতে আপোনালোকে এইডোখৰ জেগাত লিংকটো পাই যাব যেতিয়া লিংকত ক্লিক কৰিব লগত আপোনালোকৰ সন্মুখত এনেকৈ খোল খাই যাব আৰু যেতিয়া খোল খাব আপোনালোকে প্ৰথমতে এপ্লাই অনলাইনত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে যদি আপুনি আগতে ইয়াতে ৰেজিষ্টাৰ কৰা আছে মানে আগতে অসম পুলিচত কেতিয়াবা যদি এপ্লাই কৰিছে তেন্তে হলে ইয়াতে ডাইৰেক্ট লগইন হওক যদি আগতে কেতিয়াও অসম পুলিচত এপ্লাই কৰা নাই তেন্তে হলে প্ৰথমতে ৰেজিষ্টাৰত ক্লিক কৰিব কিন্তু এটা কথা মনত ৰাখিব এপ্লাই কৰাৰ আগত মই এইটো ষ্ট্ৰিক্ট তোমালোকক ক'ব বিচাৰিছো যে কোনো কাৰণত ভুল নকৰিবা যদি কিবা কাৰণত ভুল কৰিলা আকৌ এপ্লাই কৰিব নোৱাৰিবা সেইকাৰণে এইটো বস্তু ভালকৈ চাবা যে এটাও যাতে ভুল নহওক আৰু কেটামান পইচা বচাবৰ কাৰণে এপ্লাইটো ভুল কৰি নলবা সেইটো মই আগতে কৈ দিছো মই ভালকৈ কম যদি তোমালোকে ভালকৈ চোৱা নিশ্চয়কৈ পাৰিবা ঠিক আছে এতিয়া যদি মই ইয়াতে তোমালোকক কওঁ ইফালে দেখিব পাইছা ইয়াতে প্ৰথমতে তোমালোকৰ যিটো নামৰ আগত যিটো দিয়ে এমডি দিয়ে কিছুমানে শ্ৰী দিয়ে যোনে যিটো দিয়ে সেইটো তোমালোকে সিলেক্ট কৰি ল'বা তাৰ পিছতে ইয়াতে তোমালোকৰ নামটো দিবা মিডল নেম দিবা লাষ্ট নেম দিবা যাৰ যেনেকৈ আছে তেনেকৈ দিবা আৰু ইয়াতে তাৰপিছত দেউতাৰ নাম দিবা তাৰপিছত মাৰ নাম দিবা তাৰপিছত নিজৰ মোবাইল নাম্বাৰটো এডোখৰ জেগাত দিব লাগিব তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নম্বৰটো দিব লাগিব যিসকলে নাজানে যে এমপ্লয়মেণ্ট এক্সচেঞ্জনো কি প্ৰতিখন ডিস্ট্ৰিক্টতে এটা এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ থাকে যিটো চৰকাৰ আণ্ডাৰত এটা ডাটা কালেক্ট কৰে তেওঁলোকে যদি তুমি মানে চৰকাৰী চাকৰি কৰিম বুলি ভাবা সেই এমপ্লয়মেণ্ট এক্সচেঞ্জ নামটো থাকিব লাগে এতিয়া কিছুমানৰ হয়তো নাম নাথাকিব যিবোৰ নতুন ল'ৰা ছোৱালী বা যিখনে গমেই নাপায় তো তোমালোকে নামটো ভৰাই ল'বা আজিকালি অফলাইনত নহয় অনলাইনতে ভৰাব পাৰি যদি নামটো ভৰোৱাত হেল্প লাগে আপোনালোকক নম্বৰ এটা দি দিছোঁ এই নম্বৰটোত যোগাযোগ কৰিব তোমালোকৰ নামটো ভৰোৱাত সহায় কৰিব তাৰ বিনিময়ত কিবা এটা পে কৰিব লাগিব যিটো ফিজ হয় সেইটো পে কৰিব লাগিব তাৰপিছত ইয়াতে তোমালোকে দিব লাগিব হাইষ্ট কোৱালিফিকেশ্যন যিটো তোমাৰ মেক্সিমাম কোৱালিফিকেশ্যন সেইটো দিব লাগিব তাৰপিছত ইয়াতে প্ৰেজেণ্ট ডিস্ট্ৰিক্ট যোনটো ডিস্ট্ৰিক্টত তোমালোক বৰ্তমান আছে সেই ডিস্ট্ৰিক্টৰ নামটো দিব লাগিব তাৰপিছত নিজৰ জেণ্ডাৰ তুমি ল'ৰা নে ছোৱালী এইটো সিলেক্ট কৰিবা তাৰপিছত ইয়াতে নিজৰ কেটেগৰীটো ইয়াতে জেনেৰেল আছে ওবিচি এমওবিচি এছচি এছটিএইচ এছটিপি যিটো হয় তুমি নিজৰ কেটেগৰীটো সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পিছতে নিজৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰিবা প্ৰথমতে ইয়াতে ইয়াৰটো সিলেক্ট কৰিলা তাৰপিছত কোনটো মাহত জন্ম হৈছিল এইটো সিলেক্ট কৰিলা তাৰপিছত যিটো তাৰিখত ইয়াতে ক্লিক কৰাৰ লগত এনেকৈ ডেট অফ বাৰ্থ এটা আহি যাব তাৰপিছত নিজৰ যিটো আধাৰ কাৰ্ড নম্বৰ সেইটো মোষ্ট ইম্পৰ্টেণ্ট লাগিবই আধাৰ কাৰ্ড নম্বৰটো এডোখৰ জেগাত দি দিবা দি দিয়াৰ পিছতে এইডোখৰ জেগাত টিপি দিবা টিপি দি পেলাই ইয়াতে ৰেজিষ্টাৰত যেতিয়া ক্লিক কৰি দিবা ৰেজিষ্টাৰত ক্লিক কৰাৰ লগত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব যেতিয়া ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব পুনৰ ইয়াতে যিটো লগইনৰ অপশ্যন আছে লগইনত আমি ক্লিক কৰিব লাগিব যেতিয়া আমি লগইনত ক্লিক কৰিম এনেধৰণে আহিব আৰু এনেধৰণে অহাৰ পিছতে ইয়াতে আপোনালোকৰ যিটো ৰিক্ৰুটমেণ্ট আইডি মানে এপ্লাই কৰাৰ পিছতে যেতিয়া আপোনালোকৰ এটা আইডি বনিব সেই আইডিটো হ'লেও হ'ব বা যদি আইডিটো নাথাকেও এপ্লাই কৰোঁতে যিটো মোবাইল নম্বৰ আপোনালোকে দিব সেই মোবাইল নম্বৰটো এডোখৰ জেগাত দিব দি পেলাই ডেট অফ বাৰ্থটো দিব দি পেলাই আপোনালোকে লগইনত ক্লিক কৰিব লাগিব ইয়াৰ পাছৰ প্ৰচেছটো নেক্সট ভিডিঅ'ত কৈ আছোঁ কাৰণ বৰ্তমান ছাৰ্ভাৰ অলপ প্ৰব্লেম হৈ গ'ল তাৰ নেক্সট ভিডিঅ'ত কৈ আছোঁ